এইখিনি গোটেই এনেকুৱা টাইপ কৰিব লাগিব। এইখিনি এক হেৰি হৈ গ'ল, এতিয়া এইখিনিৰে কিবা এটা বনাম। নাৰিকলখিনি ৰুকি এইখিনি হৈ গ'ল, ইয়াতে 8টা নে 10টা ইলাচিও গুড়ি কৰি দিছোঁ একেবাৰে। কিন্তু হেৰি ৰোকনিৰে ৰোকা নাই, মিক্সিত মাৰিলোঁ, কাৰণ মই সেইটো বস্তু মানে এক্সপাৰ্ট নহয় আৰু। এতিয়া ইয়াতে চেনি মিক্স কৰি গধূলিয়ে হৈছে। এইখিনি সময়ত চবেই পূজা চাব যায়, কিন্তু মই পূজা চাব যোৱা নাই, কিবা বিশেষ এটা কাৰণত মই যাব পৰা নাই। ঘৰতে অলপমান সাজি কাচি যেনেকৈ তেনেকৈ আছোঁ আৰু। নোৱাৰিলোঁ, কালিহে যাব পাৰিম পূজা বুলি ওলাই চাগে, যদি একো অসুবিধা নহয়। যদি পাৰিলোঁতো পাৰিলোঁ, নোৱাৰিলে পূজা কাপোৰবিলাক মই এনেই লোৱাৰ দৰে হ'ব। গতিকে যাব লাগিব কালি যেনেকৈ হ'লেও। এতিয়া মই কিবা এটা ড্ৰেছ এটা পিন্ধিছোঁ, কিবাকৈ কেইখনমান ফটো তোলোঁ। বহুত স্পেচিয়েল ড্ৰেছ এইযোৰ, বহুত দিনৰ পৰা পিন্ধিম পিন্ধিমকৈ ৰখি আছিলোঁ, আজি পিন্ধো। ওলাইছে বস্তু আছে, মামীয়ে দিয়া কাপোৰ পিন্ধি আহিছো, চাপা মূৰত লাগিব বজাৰ দেখিলা হা খোৰা। অ'লা এইটো মত বলা বল, কোনে দিছে? লাগি যাব, চাবা লাগি যাব। পৰিবা দেই লাহে লাহে। নাযাবা সিফালে, এফালে আহা, এফালে বল নই। আপেল আপেল খাবা নেকি? এই মিছা কথা, এনে আপেল নোখোৱা ল'ৰাটো আপেল খাই বোলে ক'ত যাবা? সেইটো ৰুমতে যোৱা নেকি? টুকুনি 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 ও বাবা, কোন নয় তুমি? তোমার নামটো কি? তোমার নাম পু, মাইনার নাম হে, তোমার নাম কি? তুমি ফিয়ান হে দেখো, এ ফিয়ান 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 বলে কোয়াশুন, তার নাম পু বলে ফিয়ান নন। দেখাটো পালেই, ফিয়ান আহি পাইছে, গোটেই মানে বাহোৎসৱ আহিছে আৰু। ফিয়ান পিহু পিন্ধ আহিছিল, পিন্ধ গ'ল। এতিয়া 10টা বাজি গৈছে, আপোনালোকৰ পৰিৱেশটো দেখুৱাওঁ, মানে এনেই ঘৰৰ অৱস্থা কি হৈ থাকে আৰু ফিয়ানে কেনেকুৱা কৰে। এইয়া এইবিলাক দাদা আহি পাইছে এতিয়া, গতিকে
অকণমান চান্স পাইছোঁ সেইখিনি পটককৈ চাফা কৰি দিওঁ। শুব হ'লে কালি এটা সৰু সুৰাকৈ প্ৰগ্ৰেম আছে ঘৰতে, ডাঙৰকৈ বুলিয়ে ক'ব পাৰি, মোৰ কাৰণে স্পেচিয়েল। এতিয়া সেইবিলাক আৰম্ভ কৰোঁ অকণমান।